নলবাৰীত কলাপকৰ সন্ত্ৰাসত ঘৰ এৰিবলৈ ওলাইছে এটা পৰিয়ালে। জ্বলন্ত জুইৰ মাজৰ পৰাও ওলাই আহে এই পকটো। নলবাৰীত এতিয়া সন্ত্ৰাসৰ অন্য এটা নাম হৈ পৰিছে বেম্বো চিটবাগ। শেহতীয়াভাৱে এইবিধ পোকৰ বাবে নিজৰ গাঁও এৰাৰ লগতে নিজৰ সপোনৰ ঘৰখন এৰিবলৈ বাধ্য এটা পৰিয়াল। জিলাখনৰ পানীগড় কুমুদ শৰ্মাৰ বাসগৃহৰ পিছফালে থকা এজোপা বাঁহ ফুলাৰ পিছত এতিয়া কটা বাঁহজোপাৰ পৰা সৃষ্টি হোৱা এইবিধ পোকে আতংকৰ সৃষ্টি কৰিছে। হেজাৰ হেজাৰ পোকে আৱৰি ধৰিছে ঘৰৰ চৌপাশ। যিফালে চাই সেইফালে দেখিব কেৱল পোক। জুই লগাই বিভিন্ন উপায় অৱলম্বন কৰিলেও একোৱে নহয় এই পোকবিধৰ। ইতিমধ্যে বেম্বো চিট বাঘ নামৰ এই পোকবিধৰ বাবে এতিয়া পৰিয়ালটো অসহায় হৈ পৰিছে। ঘৰত পিছফালে এজোপা বাঁহ আছে, কত বাঁহ, তাৰপিছত দুমাহমান তিনিমাহমান হ'ল বাঁহজোপা ফুলিল। ফুলাৰ পিছত আমিও ইমান ভবা নাই কথাটো। এতিয়া আজি ক্ৰমান্বয়ে বাঁহজোপ ফুলি উঠাৰ পাছত আজি এসপ্তাহমান ধৰি অচিন পোকা এটা উৎপন্ন হৈছে, চাৰিওফালে ঘেৰি ধৰিছে। এতিয়া আমাৰ ঘৰ বাৰী চবতে ওলাইছে, আমি থাকিব পৰা নাই, শুব পৰা নাই, খোৱা বস্তু অন্য ধন্য চবতে তৎক্ষণাত হেৰি হৈ যায়, বহুত লাখ লাখ পোকা। এনে ক্ষেত্ৰত জিলা প্ৰশাসনৰ পৰাও পৰিয়ালে বিচাৰিছে সহায়। নহ'লে এই পৰিয়ালটোৱে এতিয়া নিজৰ সপোনৰ ঘৰখন এৰিব লাগিব বুলি দুখ প্ৰকাশ কৰিছে। কিবা কিবি ব্যৱস্থা কৰিছোঁ আমি, ফেনাইল ডেটল অন্য ধৰণৰ স্প্ৰে দিছোঁ, একো কামত অহা নাই। জুইটো পৰা নাযায়, পানী ঢালিও চাইছোঁ, সেইটোতো কাম দিয়া নাই। এতিয়া কিবা এটা আমাক উপায় দিলে আমি অতি আনন্দিত হ'ম। বহুত অসুবিধা হৈছে আমাৰ, এতিয়া ঘৰ এৰিব লগা অৱস্থা, আমি কি কৰিম ভাবি পোৱা নাই। এই ক্ষেত্ৰত মই জিলা প্ৰশাসনক অনুৰোধ জনাইছোঁ, অতি শীঘ্ৰে মোক কিবা এটা আমাক ব্যৱস্থা কৰিলে মই নথৈ সুখী হ'ম।